नमस्कार मैं ऋतुराज। टाइम इट दर्शक मुहूर्त लिखा गुरुत्वपूर्ण खबर विधानसभा अधिवेशन आज ষষ্ঠটো दिन और ষষ্ঠটো दिन কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ে স্থান লাভ কৰিব। বিতৰ্ক হোৱাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে সদনৰ মজিয়াত। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছো টাইম ইটৰ দৰ্শকসকলক। বিধানসভাৰ বাজেট অধিবেশনৰ আজি ষষ্ঠটো দিন আৰু কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আজিৰ দিনটোত হ'ব আলোচনা। বাজেট ভাষণৰ ওপৰতো সদনত হ'ব বিতৰ্ক। इतिम्य वित्तमंत्री अजंत नेउगे दाखिल एखन पूर्णांग बजेट साधारण बजेट दाखिल कर पाते सम्प्रति विभिन्न समय चर्चा आरम्भ से समग्र बजेट भाषण ऊपर और आज केंबाट गुतवपूर्ण विषय आलोचना हम तार भर आटको प्राधान्य पा बजेट भाषण विरोधी यह सन्दर्भ वितर्क सदन और यह सन्दर्भ उत्ताल पड़े सदन और इतिहास रचना कर इतिम्य विधानसभा वित्तमंत्री अजंता नेउगे प्रथमबारे एगारी महिला वित्तमंत्री उत्थापन करे बजेट और साधारण बजेट उत्थापन कर पाते सम्प्रति विभिन्न समय चर्चा आरम्भ हल और बजेट सन्दर्भ विभिन्न जने मंतव्य प्रकाश कर पर हल तार भर शासक दले सन्तुष्टि प्रकाश कर तार मजते विरोधिये कि असंतुष्टि प्रकाश कर पर सही सन्दर्भ आज आलोचना हम और तार पाते बजेट भाषण ऊपर वितर्क आरम्भ विरोधी एक गुतवपूर्ण खबर जाना टाइम इटर दर्शक आज ষষ্ঠ दिन इजन पास सीजन विधायक इतिम्य विधानसभा चौहद आपस्थित हुआ पर किसु समय पाते आरम्भ हम बजेट अधिवेशन और विधानसभा बजेट अधिवेशन आज ষষ্ঠ दिन आज केंबाट गुतवपूर्ण विषय ऊपर आलोचना हम और मुहूर्त अधिक तथ्यर आम पुलपतिया सम्प्रचार संजुग स्थापन करूँ सतीर्थ सांबादिक विक्रम बरार सहित। विक्रम मैं अपना का गई आपुनी शेहतिया सविशेष विस्तृत तथ्य दियक विक्रम। হয় ঋতুমেধি, নিশ্চিতকৈ ক'ব লাগিব যে আজি যিহেতু অসম বিধানসভাৰ বাজেট অধিবেশনৰ ষষ্ঠটো দিন, ইতিমধ্যে আৰু 9:30ৰ পৰা যিহেতু অসম বিধানসভাৰ বাজেট অধিবেশনৰ ষষ্ঠটো দিনৰ কাৰ্যসূচী আৰম্ভ হ'ব। যিহেতু আমি দেখাইছিলোঁ যে পঞ্চম দিনা কেনেদৰে আচলতে প্ৰথমবাৰৰ বাবে অসমত প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী অজন্তা নেওগে বাজেট দাখিল কৰিছিল আৰু বাজেটক লৈ এতিয়া নিশ্চিতকৈ ক'ব লাগিব যে বিভিন্ন মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। শাসক পক্ষই যেনেদৰে বিত্তমন্ত্ৰী অজন্তা নেওগৰ বাজেটখনক আদৰণি জনাইছে ঠিক তেনেদৰে কিন্তু বিৰোধীৰ পৰা আৰম্ভ কৰি বিভিন্ন দল সংগঠনে কিন্তু এই বাজেটখনক লৈ देखने पा गई है विभिन्न क्षेत्र समालोचनार सम्मुखीन हमलिया और जीतु आज ষষ্ঠ दिन कार्यसूची सौरभ आज सौरभे परवेश देखा यह विधानसभा बाहर परवेश इतिम्य मंत्री विधायक उपस्थित है इतिम्य मुख्यमंत्री विधानसभा भर समा गई है जीत 9:30ৰ कार्यसूची आरम्भ हम। मैं इतिम्य तार पूर्व आज जी कार्यसूची आज सभी कार्यसूची जाना लो विचार पुलप्रथम थको प्रश्नोत्तर शितान थक जीतु दूटा भगत एट कथ कब लगे आज 9:30ৰ पुलप्रथमे एक बजाले एट सेन हम और तार पिछत दुई बजार पड़ा सन्ध्या छह बजाले एट सेशन हम अर्थात दूटा भगत आज विधानसभा अनुषित हम जीतु आज बजेटर ऊपर आलोचना हम वित्तमंत्री अजंता नेउगे जी बजेट दाखिल कर पंचम दिना बजेटर ऊपर आज आलोचना हम कि विभिन्न समय आज ऋतुमेधी कब लगे जो निश्चित कि आज विधानसभा बजेट अधिवेशन परवेश किसुपरमे हम कि उत्ताल तार कि सम्भावना आसलते नई कर नारी। मैं इतना कार्यसूची कई कह लगभग विचार कार्यसूची कई पुलप्रथमे थको प्रश्नोत्तर शितान थक যেহেতু 70টা কই প্রশ্ন আছে মৌখিক আৰু লিখিত প্ৰশ্ন মিলাই 70টা কই প্ৰশ্ন থাকিব আৰু তাৰ 70টা কই প্ৰশ্ন আজি যিকেটা বিভাগ আছে সেই বিভাগকেটা হৈছে গৃহ বিভাগ কৰ্মচাৰী লোক নিৰ্মাণ আৰু অন্য কোনো মন্ত্ৰী অধীনত বিশেষভাৱে নিয়ন্ত্ৰণ নকৰা আন যিকোনো বিভাগ চাহ জনজাতি কল্যাণ শ্ৰম কল্যাণ ক্ৰীড়া আৰু যুৱ কল্যাণ সাংস্কৃতিক পৰিক্ৰমা শক্তি পৰ্যটন বিভাগলৈ মুঠ প্ৰশ্ন আছে 20টা আছে এইকেটা প্ৰশ্ন মৌখিক প্ৰশ্ন আছে 20টা এইকেটা হৈছে প্ৰথমতে বৈদ্যুতিকৰণ আঁচনিক লৈ এটা প্ৰশ্ন আহিব সেই প্ৰশ্নটো কৰিছে ঋতুমেধি মুজিবুৰ ৰহমানে কৰিছে বিধায়ক মজিবুর রহমানের প্রশ্ন আছে সেই প্রশ্নটা হয়েছে যে 68 নং দলগাঁও বিধানসভা সমষ্টিত রাজীব গান্ধী আর দীনদয়াল উপাধ্যায় গ্রাম্য বৈদ্যুতিকরণ আসনির অধীন বর্তমানলৈকে কিমানখন গাঁৱত বৈদ্যুতিকরণের কাম সম্পূর্ণ হয়েছে। তারপরে মজিবুর রহমানের আন একটা প্রশ্ন হয়েছে অসম্পূর্ণ হয়ে থাকা কিমানখন গাঁও আছে আর এই গাঁওসমূহত কিমান দিনের ভিতর সম্পূর্ণ হয়ে উঠব। এনেদরে মজিবুর বিধায়ক মজিবুর রহমানের এই যে দুটা প্রশ্ন আছে এই দুটা প্রশ্নে আজি মৌখিক উত্তরের যে প্রশ্নোত্তর শিতান আছে সেই প্রশ্নোত্তর শিতানের কার্যসূচী আরম্ভ হব ইতিমধ্যে। তারপরে আহিব
লিখিত উত্তৰৰ বাবে প্ৰশ্ন আছে পঞ্চাশটাকৈ প্ৰশ্ন যিহেতু দৈনিক পঞ্চাশটাকৈ প্ৰশ্ন থাকে বিধানসভাত ঠিক একেদৰে আজি আবণ্টিত ধনৰ ওপৰত প্ৰথমটো প্ৰশ্ন আহিছে আৰু প্ৰথমটো প্ৰশ্ন কৰিছে বিধায়ক আব্দুছ চোহান আলী চৰকাৰৰ প্ৰথমটো প্ৰশ্ন আছে সেই প্ৰশ্নটো হৈছে মই জনাই ল'ব বিচাৰিছোঁ পঁচিছ নং গোলকগঞ্জ বিধানসভা সমষ্টিত বিগত 2019-20 আৰু 2020-21 বিত্তীয় বৰ্ষত লোকনিৰ্মাণ বিভাগে কি কি শিতানত কিমান টকা আবণ্টন পাইছিল এই প্ৰশ্নটো কৰিছে আব্দুছ চোহান আলী চৰকাৰে লোকনিৰ্মাণ বিভাগলৈ এই প্ৰশ্নটো কৰিছে আৰু লোকনিৰ্মাণ বিভাগে এই প্ৰশ্নটোৰ উত্তৰ দিব বিধায়কগৰাকীক আৰু এটা কথা মই এইখিনিতে জনাব বিচাৰিছোঁ ঋতুমেধিক ক'ব লাগিব যে লাহৰিঘাট সমষ্টিৰ বিধায়কগৰাকীৰ এটা প্ৰশ্ন আছে লাহৰিঘাট সমষ্টিত এখন মহিলা ITR নিৰ্মাণৰ কাম 5 বছৰ আগতে সম্পূৰ্ণ কৰা হৈছিল কিন্তু এতিয়ালৈকে পাঠদান কাম আৰম্ভ হোৱা নাই গতিকে কেতিয়াৰ পৰা মহিলা ITR পাঠদান আৰম্ভ হ'ব তাৰ সবিশেষ জনাব বুলি মন্ত্ৰীলৈ এই প্ৰশ্নটো দাঙি ধৰিছে আৰু এটা প্ৰশ্ন হ'ল অসমত MSDPৰ জৰিয়তে কিমান ITI বনাবলৈ প্ৰস্তুত লোৱা হৈছিল এই প্ৰশ্নটো কৰিছে আছিফ মহম্মদ নাজাৰে এই প্ৰশ্নকেইটা মই এইকাৰণে উল্লেখ কৰিছোঁ ঋতুমেধি ক'ব লাগিব যে আপুনি যদি চতুৰ্থ দিনাৰ যি কাৰ্যসূচী আছিল সেই চতুৰ্থ দিনাৰ যদি কাৰ্যসূচী চাই বিভিন্ন সময়ত পলিটেকনিকক লৈ বা ITIক লৈ কিন্তু বিধানসভাৰ বাজেট অধিৱেশনত বিতৰ্ক হোৱা দেখিবলৈ পাইছিল শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে উত্তৰ দিছিল ITI কিমান আছে নতুনকৈ কিমান শিক্ষকক নিযুক্তি দিয়া হ'ব বা পলিটেকনিক কিমান নতুনকৈ প্ৰতিষ্ঠা কৰা হ'ব অসমত সেই বিষয়ক লৈ বিতৰ্ক হৈছিল আৰু আজিৰ দিনটোতো যে এই প্ৰশ্নকেইটাক লৈ কিন্তু যে বিভিন্ন সময়ত আজি বাজেট অধিৱেশনৰ পৰিৱেশ যে উত্তাল নহ'ব সেয়া কিন্তু নুই কৰিব নোৱাৰি আৰু এটা কথা ইতিমধ্যে এইখিনিতে কৈছোঁ যিহেতু বাজেট বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিলে তাৰপিছত চৰকাৰী পক্ষই যেনেদৰে এখন ঐতিহাসিক বাজেট বুলি উল্লেখ কৰিছে বিভিন্ন সমাজৰ মধ্যবিত্ত লোকৰ বাবে এখন উন্নয়নকামী বাজেট বুলি যেনেদৰে উল্লেখ কৰিছে তেনেদৰে কিন্তু বিৰোধীৰ পৰা আৰম্ভ কৰি সমাজৰ বিভিন্ন দল সংগঠনে কিন্তু এই বাজেটখনক বিভিন্ন প্ৰকাৰে সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে বিভিন্ন তুলুগা মন্তব্য কৰা পৰিলক্ষিত হৈছে এনে ক্ষেত্ৰত ক'ব লাগিব যে বিভিন্ন দল সংগঠনসমূহে কৈছে বিৰোধী পক্ষই কৈছে যে এইখন কেৱল হিতাধিকাৰীৰ সৃষ্টি কৰা বাজেটহে হিতাধিকাৰী কেৱল সৃষ্টি কৰিছে এই বাজেটখনে আৰু সমাজৰ অসমৰ যিসকল লোক আছে সেই অসমৰ লোকসকলক কেৱলমাত্ৰ হিতাধিকাৰী বনাই থকাৰ চেষ্টা কৰা হৈছে বিভিন্ন সময়ত যিহেতু এতিয়া মূল্যবৃদ্ধিৰ প্ৰশ্ন উত্থাপিত হৈছিল আমি দেখুৱাইছিলোঁ যে পোনপ্ৰথমবাৰৰ বাবে যে প্ৰথম দিনৰ কাৰ্যসূচীৰ পৰা যিহেতু মূল্যবৃদ্ধিৰ পৰা আৰম্ভ কৰি এনকাউণ্টাৰলৈকে বিধানসভাৰ পৰিৱেশ উত্তাল হৈ পৰিছিল কিন্তু এই মূল্যবৃদ্ধিৰ যি বিষয় আছিল সেই মূল্যবৃদ্ধিৰ বিষয়টোৱে বাজেটত স্থান নোপোৱাৰ এটা অভিযোগ উত্থাপিত কৰিছে দল সংগঠনসমূহে এনে ক্ষেত্ৰত যিহেতু আজি বাজেটৰ ওপৰত আলোচনা হ'ব বিধানসভাত যিহেতু 9:30 পৰা এনে ক্ষেত্ৰত এতিয়া ঋতুমেধি আজিৰ পৰিৱেশটো কেনেকুৱা হয় বা শাসক পক্ষই বা চৰকাৰী পক্ষই এই বাজেটক লৈ কি ভূমিকা গ্ৰহণ কৰে কিন্তু এই বিষয়বোৰ এতিয়া লক্ষণীয় হৈ পৰিব ঋতুমেধি অ ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল বিক্ৰম আৰু বিক্ৰমে সবিশেষ বিস্তৃত তথ্য জনোৱাৰ বাবে বিক্ৰমক ধন্যবাদ জ্ঞাপন কৰিছোঁ বিধানসভা বাজেট অধিৱেশনৰ আজি ষষ্ঠটো দিন আজি কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা হ'ব বিধানসভাত আৰু শেহতীয়াকৈ পঞ্চমটো দিনত বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰা বাজেট ভাষণ সন্দৰ্ভতো আজিৰ দিনটো বিতৰ্ক হোৱাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে বিৰোধীয়ে উত্তাল কৰি তুলিব পাৰে সদন তাক লৈ ইতিমধ্যে আৰম্ভ হৈছে জল্পনা কল্পনা 9:30 পৰা আৰম্ভ হ'ব অধিৱেশন ইতিমধ্যেই এজন দুজনকৈ বিধানসভাত প্ৰৱেশ কৰিছে কেইবাজনো বিধায়ক